birth certificate di bonabo paribo license aru aadhar card janmor praman patra di aadhar card bonabo paribo apunar kontantir aadhar card bonua hol neki jodi nai hua tene hole sauk ei batori apunar kontanor aadhar card kene koi bonabo birth certificate di orthat janmor praman patra di aadhar card bonabo paribo apunar kontanor ei muhurtor eta bishesh khobor loi aihisu জন্মৰ প্ৰমাণপত্ৰ দি বনাব পাৰিব লাইসেন্স আৰু আধাৰ কাৰ্ড 1 অক্টোবৰৰ পৰা অধিক প্ৰয়োজন হৈ পৰিল জন্মৰ প্ৰমাণপত্ৰ 1 অক্টোবৰৰ পৰা অধিক প্ৰয়োজন হৈ পৰিল জন্মৰ প্ৰমাণপত্ৰ কি কামত ব্যৱহাৰ হ'ব জন্মৰ প্ৰমাণপত্ৰ আধাৰ কাৰ্ড বনাবলৈ এতিয়াৰ পৰা জৰুৰী বার্থ সার্টিফিকেট আধাৰ কাৰ্ড বনাবলৈ এতিয়াৰ পৰা জৰুৰী হৈ পৰিল জন্মৰ প্ৰমাণপত্ৰ বাহন চলাবৰ বাবে লাইসেন্স বলাবলৈ প্ৰয়োজন হ'ব জন্মৰ প্ৰমাণপত্ৰ আপোনাৰ সন্তানৰ স্কুলত নামভৰ্তিৰ বাবে প্ৰয়োজন হ'ব জন্মৰ প্ৰমাণপত্ৰ ভোটাৰ আইডি কাৰ্ডৰ বাবে জৰুৰী হৈ পৰিল বার্থ সার্টিফিকেট বিয়াৰ প্ৰমাণপত্ৰৰ বাবে এতিয়াৰ পৰা প্ৰয়োজন হ'ব জন্মৰ প্ৰমাণপত্ৰ অৰ্থাৎ জন্মৰ প্ৰমাণপত্ৰ সকলোতে লাগিব চৰকাৰী চাকৰি আবেদনৰ বাবে জৰুৰী হৈ পৰিল জন্মৰ প্ৰমাণপত্ৰ Birth certificate di bonabo paribo license aru aadhar card 1 october pora odhik proyojon hoi poril janmor praman patra ki ki kamot byabohar hobo birth certificate ami janaisu ei muhurtor eta bishesh khobor আধার কার্ড বনাবলৈ যা গৈছে আপুনি আপোনাৰ সন্তানৰ বাবে আপোনাক বার্থ সার্টিফিকেটৰ প্ৰয়োজন হ'ব সন্তানৰ নামভৰ্তিৰ বাবে গৈছে আপোনাক প্ৰয়োজন হ'ব বার্থ সার্টিফিকেট লাইসেন্স উলিয়াবলৈ গৈছে আপোনাক বার্থ সার্টিফিকেট বিচাৰিব বিয়াৰ প্ৰমাণপত্ৰৰ বাবে যদি যায় বার্থ সার্টিফিকেট বিচাৰিব এক অক্টোবৰৰ পৰা অধিক প্ৰয়োজন হৈ পৰিল জন্মৰ প্ৰমাণপত্ৰ বার্থ সার্টিফিকেট দি বনাব পাৰিব লাইসেন্স আধাৰ কাৰ্ড 1 অক্টোবৰৰ পৰা অধিক প্ৰয়োজন হৈ পৰিল জন্মৰ প্ৰমাণপত্ৰ আধাৰ কাৰ্ড বনাবলৈ এতিয়াৰ পৰা জৰুৰী বার্থ সার্টিফিকেট বাহন চলাবৰ বাবে লাইসেন্স বনাবলৈ প্ৰয়োজন হ'ব জন্মৰ প্ৰমাণপত্ৰ অৰ্থাৎ এতিয়া জন্মৰ প্ৰমাণপত্ৰ সকলোতে প্ৰয়োজনীয় হৈ পৰিল আৰু আপুনি এতিয়া ঘৰতে বহি অনলাইনৰ জৰিয়তে অনলাইনত আপুনি আপোনাৰ জন্মৰ প্ৰমাণপত্ৰখন উলিয়াব পাৰিব ঘৰতে বহিয়ে উলিয়াব পাৰিব জন্মৰ প্ৰমাণপত্ৰ এতিয়াৰ পৰা আৰু সময় খৰচ কৰি যাব নালাগে চৰকাৰী কাৰ্যালয়লৈ এতিয়াৰ পৰা আপুনি ঘৰতেই পাব অনলাইনত আপুনি আবেদন কৰিব পাৰিব সকলোতে প্ৰয়োজনীয় হৈ পৰিল জন্মৰ প্ৰমাণপত্ৰ চৰকাৰী চাকৰিৰ পৰা বিদ্যালয়ৰ নামভৰ্তিলৈকে আনকি গাড়ীৰ লাইসেন্স উলিয়াবলৈ লাইসেন্স উলিয়াবলৈ বাহনৰ লাইসেন্স উলিয়াবলৈও আপোনাক প্ৰয়োজন হ'ব জন্মৰ প্ৰমাণপত্ৰ এক অক্টোবৰৰ পৰা সকলোতে জৰুৰী হৈ পৰিল জন্মৰ প্ৰমাণপত্ৰ
কি কামত ব্যৱহাৰ হ'ব জন্মৰ প্ৰমাণপত্ৰ আমি পুনৰ কৈছো যদি উলিওৱা নাই আপুনি অনলাইনত উলিয়াব পাৰিব আধাৰ কাৰ্ড বনাবলৈ এতিয়াৰ পৰা জৰুৰী হ'ব বার্থ সার্টিফিকেট আধাৰ কাৰ্ড যদি বনাবলৈ যায় তেনেহলে জৰুৰী হ'ব বার্থ সার্টিফিকেট লাইসেন্সৰ বাবে আপোনাৰ জন্মৰ প্ৰমাণপত্ৰ লাগিব লাইসেন্স উলিয়াবলৈ হলে জন্মৰ প্ৰমাণপত্ৰ লাগিব আপোনাৰ সন্তানৰ স্কুলত নামভৰ্তিৰ বাবে প্ৰয়োজন হ'ব জন্মৰ প্ৰমাণপত্ৰ ভোটার আইডি কার্ডৰ বাবে জৰুৰী হৈ পৰিল জন্মৰ প্ৰমাণপত্ৰ সকলোতে লাগিব বিয়াৰ প্ৰমাণপত্ৰৰ বাবে এতিয়াৰ পৰা প্ৰয়োজন হ'ব জন্মৰ প্ৰমাণপত্ৰ প্ৰতিটো খুজতে আপোনাৰ পৰা বিচৰা হ'ব জন্মৰ প্ৰমাণপত্ৰখন বাৰ্থ সাৰ্টিফিকেট দি বনাব পাৰিব লাইসেন্স আধাৰ কাৰ্ড